Lazo. Round 48. It's a kid. Hello friends, welcome back to my YouTube channel. Beloved friends, ki khobor apnaloko sobe comment kori janabo moja lagibo aru ei tu video no biar mane party next dinar video hoy next dinar dui tin dinar video clip biar mix hoy ase. So, video today is our plan. We are going to do the road. The road is completely empty. The government is completely empty. The daily vlog. I have to support the people. I have to do our friends. Follow us. I have to do our friends. I have to আৰু এতিয়া মা খুৰি হতে মানে ভাত খাই আছে এতিয়া আমাৰ সারিজনি খুৰিও মানে ভাত খাই আছে তো আজি আপোনালোকে আজি মানে সারিজনি খুৰিও মানে একেলগে দেখা পাব এইফালে পেয়ে কিবা আছে কি আছে ভাই মই খা ভাত না খাও ভাল আছে মানে আমাৰ মাইনা গুড মর্নিং গুড মর্নিং এইফালে আমাৰ মা আ ফাকা আছো মাকে বিছিকে খাই সব আরে মাধু খুৰি মানে পাঁচটা ছয়টা খুৰি জনি মই ভাত না খাও তাৰ এই আমাৰ লোকেল খুৰি মাইনুৰ মা আৰু ইয়া ডাঙৰ খুৰি ভাত খাই আছো ৰ একদম ডাঙৰ মতি খুৰি বুলি কৈ বলে হাই নহয় কি কয় আৰু এইফালে প্ৰাচীৰ মা খুৰু খুৰি তুমি কি খাই আছা প্ৰাচী কি খাইছা হ্যাঁ ভাত খাইছো গো বৰমা কো ভাত না খাইছা ভাত খাইছা ভাত আৰু মই কোনি মই বৰমা কো ভাত খাইছো কিটা ইন্টাৰ হৈ গলা মা আর ভাত মানে কি আজি আজি না কালি ভাত আজি আজি রে ভাত এই ফলে বানাইছে আজি বানাইছে নিরামিষ করতে জানে না আমি নিরামিষ নিরামিষ সোমবার ভাই রাখ মা গাখির সা পালি মস্ত ভাল পাম মা ভাতে না খাও বা বিরাট ভাল পাম ঘরর গাখির না গাখির ঘরর গাখির হয় তিয়া আমিও খাও ভাত মই খাম ভাত মাইনা খাবো ভাত কালি কেনেকুৱা আছিলে আজি কেনেকুৱা হৈ গল এতিয়া মানে পুৰা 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 মানে ভাঙি দিলে সব মানে আৰু ফ্ৰেণ্ডছ এতিয়া এই আমাৰ গাঁৱৰ মানে সমাজৰ চেয়াৰখিনি দি আহিব লাগে এয়া বিজু গৈছে আগত এনেকে আৰু এইফালে বিষ্ণু গৈছে আগত আৰু এই ইয়াৰ জলকীয়া মানে অভাৰ হৈ গৈছিলে এইখিনি এইখিনি জলকীয়া এতিয়া শুকাব লাগিব ধুনীয়াকে দিলে শুকাব পাৰিম জলকীয়া কেইটা তাৰপাছত আৰু আমাৰ ডেইলি ৰুটিন আৰম্ভ হৈ গ'ল এইফালে খুৰা এইফালে ভাত বনাইছে খুৰিয়ে তাৰপিছত আৰু কি বনাব খুৰি আজি দালি বনাব দালি আৰু চব্জি বনাব এইফালে মায়ে এইফালে কি কাটিছে মায়ে কোস আৰু আলু আৰু ডাঙৰ খুৰি কত ফুৰিব গৈছে আজি তামুলপুৰত গৈছে মানে পেহীহঁতৰ ঘৰত ফুৰিব গৈছে তো দেৰিকৈ আহিব সিহঁতে আৰু আৰু এইফালে খুৰিয়ে কি কৰি আছে খুৰিয়ে গাখীৰ দিয়ে আজি ঘৰৰ গাখীৰ ইমান কম আৰু এইয়া মাজু খুৰি আজি যাবি ন খুৰি যাম আজি আজি মানে পথলে গুচি যাব দেৰিকৈ আৰু বাইছ কি চলা পিন্ধি আছে এইটো
itu ba itu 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 n itu m itu n ba gote english kini jana hoyisa e itu ki itu g ba gote jana jana hoyisa ekdom itu b ba itu itu ki itu e itu ki sasun itu itu ki itu ki itu ki itu m paso e itu ki sasun itu itu sasun itu ki friends, a team group and a Ukrainian man, I said, I guess I'm over here. Hey, friends, আমার ভূমিকা চাউলা এফালে দই উলিয়াই আছে এনেকে ভালো দই তারপর যাতে চেনি দি কেনে ধুনিয়াকে খাম এখানে দই আছে তারপর এইফালে মিঠাই চিঠাইও আছে জোয়াকালি ফ্রেন্ডস পার্টি যাওয়ার পিছত মানে এটা পেন্ডেন্ডেল ভাঙি এইফালে নিব আহিছে এইফালে আমরা ভাঙিলে ভাঙা হয়ে গেল এইফালে এইফালে টেম্পু আহি রখি আছে একদম এটা আরো আগো নিচিনা হয়ে যাব এটা একদম খালি খালি একদম এই উপরের উঠিও মানে এয়া খুলি আছে এনেকে বরখুন দি একদম অবস্থা বেয়া করে দিছে খালি জোয়া কালে ইমানে বরখুন মানে গটে দিনটো মানে বরখুনে পড়ে থাকিলে তো বহুত খেলি মেলি হৈ গৈছিল মানে মাজতে যে ফ্রেন্ডস তো আমার ঘর আলু হেও আছে জনি এই ফালে এই ফালে দেখিনি কা ফ্রেন্ডস অস্তাকে মজা লাগিছে আর আমার আলু হি জনন ফ্রেন্ডস মুখনকে দেখাবো না খোজে এই জনি হব দে ওই How about? আর এটা কি আনতে লাগে মাছ কর পড়া ললিপপ আরো আনতে হে কইটা দুটা I'm not going to do that. I have a loose corporal area. Lollipop, I have a my fellow who is any minor. Palcobor, I have a mobile location in Otun mobile. Hi, Mona, who is guided by the arrow? Epi lollipop, Lola, chili, hover, chili, hover, lover, hover, hover, Lollipop.
আনে কান্দি আছে এখানে মিঠা আছে কিমান মিঠা অরেঞ্জ অরেঞ্জ বা তোমার তো অরেঞ্জ তো বালুহি মানে যায় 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 আর এখানে পি কোড গলা আর ইমান দূর সুরো না আর এইখানে বস্তু লয়ে যাব ইপি হাতে মানে কই হতে যাব এক হয়ে যাব লাইছে বাই বাই করে কি লাগছে মা পাঠশালার খুড়িহত এয়া গলগে আর এতিয়া আমি আহিছোঁ আজি সিংৰা বজাৰত এইফালে আছে নেনা তাৰপিছত আৰু এইফালে আছে মাইনা আছে এতিয়া আমি মানে বহুত বজাৰ কৰিব লগা আছে আজি বহুত বজাৰ কৰিব কিবা কিবি এনেকৈ আৰু এইফালে চাওক ছোৱালীবোৰৰ কি মজা মজা কালেকশ্যন আছে কিন্তু মই নামেই নাজানো এইবোৰক কি বুলি কয় এতিয়া আছোঁ আমাৰ সিংৰা বজাৰত আজি অলপমান বজাৰ কৰিব আহিছোঁ এইফালে মাইনা আৰু নেনাক লৈ আহিছোঁ বজাৰ কৰাব মানে এয়া নেনাই পচন্দ কৰি আছে এইটো মজা লাগব ভালে লাগছে বেয়া লগা নাই বহুত বহুত মানে ইয়াতে ছোৱালীৰ কাপোৰ আছে এনেকৈ চাব পাৰে বাপৰে মাইনা কি পচন্দ লাগছে কেনে লাগছে কালাৰটো বেলেগ লাগে আপোনাৰ এইটো হ'ল নেনাৰ পচন্দৰ টপ নেকি ভালে লাগছে দে দুটাকে বঢ়িয়া লাগছে বহুত কাপোৰ চালে কিন্তু মানে পচন্দ কৰিব পৰা নাই চালে আছে কিমান একেইটা চাইছা মানুহ ৰাতি কালি দহটাত আৰু মাইনা এইটো চাই আছে কেনেকুৱা লাগিছে মাইনা ভাল লগা নাই সেয়া চাব পাৰে ইয়াতে এশ টকাতে দি আছে এনেকৈ এশ টকা চেল এয়া গাৰুৰ ৱাৰ তো ভাবি আছোঁ মানে এটা লৈ যাওঁ বুলি মোক দৰকাৰ হৈ আছে মানে আৰু আছে বহুত এনেকৈ কিবা কিবি চব মানে এটা লেডিজৰে আইটেম আৰু এটা লৈ যামেই যাম মানে আৰু আমাৰ মাইনাই চিলেক্ট কৰি আছে কি জানে আৰু নাই বোলে চিলেক্ট কৰি আছে নাই চিলেক্ট কৰি দিয়ে কোনো ভাল লাগছে এইখন ভাল লাগিছে মানে তো এইখন বলে ভাল লাগিছে তো এইখন দাম কিমান আৰু ৰুৱাৰ দুটা লৈ ল'লো মানে এয়া আমাৰ নেনাৰ পচন্দৰ আৰু ৰুৱাৰ তো এইটো লৈ ল'লো দেই মানে এশ টকাতে মানে দুটা সেইকাৰণে লৈ লৈছোঁ এইফালে কচুৰ ফুল বিক্ৰী কৰি আছে দুই মুঠামান লৈ যাওঁ ঘৰৰ কাৰণে মানে খাব লাগিব দুপৰীয়া কি লগাই লৈছে হাতত সিয়ে মাটি আরেকবার লগাই দিছো মাটি কোনখিনি লৈছা ই এ তেলারা এ ভরির অবস্থা হাতর অবস্থা রাশি আজি মানে বোকা খেলি আছে ইফালে হয় না বুঝি বোকা বোকা খেলি আছে তুমি লেত্রা ইমান লেত্রা তুমি ইমান লেত্রা
Wow, friends, I say if I am to put a mask for this and a photo for a mask, it's near if I have a poor brand. I'm going to go to the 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 brand. এখিনি মানে মাছৰ আঞ্জা বনাব হয় না মা মেস্তা টেঙা আৰু মাছ বনিব মানে আজি দুপৰীয়া আইফালে মাছ ভজা হল নে বাপুৰি এইফালে মাছ ভজা হৈ গ'ল পুৰা মাছ ভজা হৈ গ'ল বা কি মজাকে ফাজিছে একদম এইফালে ফ্ৰেণ্ডছ এতিয়া চাওক এখিনি মেস্তা টেঙা আৰু ইয়াতে মাছ আছে মাছৰ এটা পানী দিব এইফালে খুৰি এনেকে হৈ যাব এনেকে মেস্তা টেঙা আঞ্জাৰে এটা কি কি মছলা দিছে হৰি আদা নহৰু জাবৰেং ই ৱাও আদা নহৰু জলকীয়া জাবৰেং এখিনি দিছে মানে ইয়াতে তো এখিনিতে উতলিব লাগিব উতলাৰ পিছত মানে বঢ়িয়াকে খাব পৰা হৈ যাব খাব লাগিব আজি দুপৰীয়াৰ ভাত মানে তো এতিয়া মায়ে ময়ে ৰাছিয়ে এই আমাৰ মানে পুখুৰীটো চাব আহিছো ইয়াতে বলে মাছ মৰি আছে কোনোবাই কিবা কৰিছে না কি কৰিছে মাছ মৰি আছে বলে তাকে যে চাব আহিছো মানে এইফালে তো এইফালে ফ্ৰেণ্ডছ এই যে দেখা পাইছে এই বগা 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 এইটো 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 এই এইটো মৰি আছে ওপৰতে এনেকে ভাহি আছে পানীত এইটো এইটো আৰু আৰু কোনফালে আছে আৰু এইফালে আছে এইফালে এইটো বগা বগা হৈ আছে যিটো এনেকে এইফালে মৰি আছে এনেকে আৰু বহুত আছে এনেকে জুম নহয় আৰু ইমানটো ইমানটো জুম হয় তো যিখিনি জুম হয় সেইখিনি দেখালোঁ মানে কিয়বা মৰিলে কিয়বা মৰিলে কিয়বা মৰিলে ক'ব নোৱাৰোঁ আৰু কিবা মানে পানীটো চাগে অকণমান বেয়া হৈছে সেইটোৰ কাৰণে চাগে মৰিছে তো এতিয়া ঘৰত যাই ক'ব লাগিব বাবাই যি কৰে কৰিব আৰু এইকেইটা ফ্ৰেণ্ডছ এই দুটা গাহৰি পোৱালি কি হৈ পাইছে এইকেইটা দাউচি ক'ত দাউৰি গ'ল বা মজা ভিউ হৈছে তো ফ্ৰেণ্ডছ এতিয়া যাওঁ আৰু ঘৰত স্কুটি লৈ আহিছিলোঁ প্ৰাচী আহ যাব লাগে ঘৰত যাওঁ আমি এতিয়া দেই ঘলত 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 যাব লাগে বেলি ওলোৱাই নাই এতিয়া বেলি বাৰু এইফালৰ পৰা ওলাব আৰু ঢেকীয়া দুডালমান চিঙো মানে ইয়াতে ইমান ঢেকীয়া আছে এনেকে চাব পাৰে বাপৰে বা চব ফালে ঢেকীয়াই ঢেকীয়া তো ঢেকীয়া চিঙি লওঁ দুডালমান এইফালে এইফালে ঢেকীয়া এইফালে কোমল কোমল ঢেকীয়া এইফালে ঢেকীয়া এইফালে ঢেকীয়া তো এইবোৰ ছিঙি ল'লোঁ ক'তে এই এই যে জগ ভয় কৰিছে এয়া ক'ত জগ চাওঁ কচম ঢেকীয়া চেকীয়া পেলাই উৎপাত তো ইয়াৰ ফ্ৰেণ্ডছ আমি ইমানখিনি ঢেকীয়া ছিঙিলোঁ চব মানে আজি নেনাই মানে গুৱাহাটী লৈ যাব আৰু এইফালে এতিয়া যাব লাগে ঘৰত ধুনীয়াকৈ চাহ পানী খাব লাগে আৰু ব্ৰাছ ব্ৰাছ কৰিব লাগে গা চা ধুব লাগে ৰাতিপুৱাৰ পৰা একদম ৰাতিপুৱাৰ বাছখনতে মানে আমাৰ ডাঙৰ খুৰী মাইনা তাৰপিছত নেনা তাহাঁতে গুচি যোৱাৰ বাবে মানে আমাৰ মাইনীয়ে মানে বহুত দুখ কৰিছিল আৰু মানে ৰাতিপুৱা মানে কান্দি দিছিলে সেই ক্লিপটো মই মানে ভুলতে এনে মোবাইলটো হাতত এনেকৈ লৈ আছিলোঁ ভাবিছিলোঁ কি ভিডিঅ'টো হৈ আছে কিন্তু ভিডিঅ'টো মানে হোৱাই নাই চুইচটো টিপাই নাই মই মানে তেনেকৈ ক্লিপটো মানে লোৱা নহ'লে আৰু মানে ঘৰৰ চবে দুখ কৰিছে মানে আৰু এইকেইদিন মানে পাৰ্টিত মানে বহুত মানে
থাকি ভাল লাগিছিল বা বহুত মানে এনজয়মেণ্ট হৈছিল তেনেকুৱা সবৰে ঘৰতে হয় মানে হয় এনেকুৱা মানে কিবা কিবি পৰ্ব সবৰ থাকিলে মানে সবে মানে এনজয় কৰে ঘৰৰ মানুহবিলাক মানে সবে গোট খালে মানে বহুতে বেছি ভাল পায় আৰু সবে ভাল পায় তো আমাৰ ঠিক মানে তেনেকুৱাই হৈছিলে এইকেইদিন তো আজি যোৱাৰ বাবে মানে সবৰে মানে বহুতে বেছি বেয়া লাগিছে আৰু হ'ব আৰু এইটো ভিডিঅ' মানে বহুত মিক্স কৰি বনালোঁ মানে বনাব মনে নাছিলে এইকেইদিন তো এইটো আজিকালি এনেকৈ মিক্স কৰি কৰি মানে বনাই দিলোঁ তো ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট আৰু পেজটো ফ'ল' কৰি দিব তেতিয়াহে মানে সোনকালে যাব পাৰিম আৰু জলদি চে জলদি 50K হ'ব লাগে তেতিয়াহে মানে অল ফেমিলিক দেখাম বুলি কৈ আছোঁ মই তো 50K হোৱাই নাই এতিয়াও মোৰ তাৰপাছত আৰু ইউটিউবত চাই আছে যদি ছাবস্ক্ৰাইব কৰি বেলেগত প্ৰেছ কৰি দিব তো ঠিক আছে লগ পাম এটা বেলেগ ভিডিঅ'ত